হেল্ল' বন্ধুসকল, আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে আৰু এটা নতুন ভিডিঅ'। আজি ভিডিঅ'টোত মই আপোনালোকক দেখাম গাড়ী যদি চলি থকা অৱস্থাত বা চলি থাকোঁতে ব্ৰেক যদি পেডেল এনেকৈ বহি যায়, দেখিছে ব্ৰেক পেডেল বহি গৈছে, আৰু ব্ৰেকটো যদি কম লাগে আপোনালোকে কি কৰিব? ইমাৰ্জেঞ্চি সময়ত আপোনালোকৰ ওচৰত যদি কোনো মেকানিক নাইকিয়া ওচৰত, তেতিয়া আপোনালোকে কেনেকৈ ঠিক কৰিব সেইটো বিষয়ে আজি ভিডিঅ'টো দেখুওৱা হ'ব। আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লাইক মাৰিব নাপাহৰিব। মই আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' আনি থাকিম। অকল মই এতিয়া আপোনালোকক ৰানিঙত দেখাই দিম ব্ৰেকটো কম ধৰিছে কেনেকৈ। চাওক, ব্ৰেকটো মাৰিছে কিন্তু কম ধৰিছে, বুজিছে? ব্ৰেকটো লগা নাইকিয়া। বন্ধুসকল, প্ৰথমতে আপোনালোকে চাই ল'ব ব্ৰেক অইল আছেনে নাই। আমাৰ দেখিছে একেবাৰে ব্ৰেক অইল নাইকিয়া, সেইকাৰণে আমাৰ ব্ৰেকটো কম লাগিছে। তো আমি একেবাৰে টেংকিটো এতিয়া ৱাছ কৰি ল'ম, আৰু মাষ্টাৰ চিলিণ্ডাৰটো আমি এতিয়া চেক কৰিম কি অৱস্থাত আছে। মাষ্টাৰ চিলিণ্ডাৰ যদি আপোনালোকে খুলিব নাজানে, আপোনালোকে চাই ল'ব কেনেকৈ খোলে। বন্ধুসকল, আমি ব্ৰেকৰ টেংকিটো ভালদৰে একেবাৰে চফা কৰি লৈছোঁ, যাতে যিখিনি জাম আছে ওলাই যায়। এনেকৈ হাৰ্পিক দি চফা কৰি ল'ব পাৰি। বন্ধুসকল, আমাৰ যিটো আগৰ মাষ্টাৰ চিলিণ্ডাৰ আছিলে, এইটো পূৰা দেখিছে আপোনালোকে, পূৰা খাই গৈছে ভিতৰটো। সেইবাবে আমি এইটো চেঞ্জ কৰিব লাগিব। ইয়াত যদি আমি নতুন বকেটো বহাই দিওঁ, তেতিয়া এইটো কাম নকৰিব, লিক হৈ যাব। সেইকাৰণে আমি এতিয়া চেঞ্জ কৰিব লাগিব, উপায় নাই। তো এইটো হৈছে, ইয়াৰ দামটো দিয়া আছে আপোনালোকৰ ওচৰত। বুছ কোম্পেনীৰ হয়, ছেইম টাটা চুমুৰে হয় এইটো। এয়া আপোনালোকে দেখি পাইছে, ছেইম বস্তুৱে হয়, একেই চাইজ। ফিটিং কৰিম। ফিটিং হৈ গ'ল। দুটা নাট থাকে, নাটটো এইকেইটা তিনিডাল পাইপৰ দেখিছে আপুনি, এই তিনিডাল পাইপ গোটেইকেইটাৰ পৰা মানে এয়াৰ ওলাই ল'ব লাগিব, পাম্প কৰি কিনে ভিতৰৰ পৰা এটা আৰু এটা লাগিব হেল্পাৰ এটা। তাৰপৰা গোটেইকেইটা পাম্প ওলোৱাই কিনে বস্তুটো লগাব লাগিব, টাইট কৰিব লাগিব গোটেইকেইটা নজল। এইকেইটা এনে চাপ'জ এতিয়া লগাই থৈছোঁ, জাষ্ট লগাই থৈ দিছোঁ। সাৱধান লগাব, একদম হাতৰে ফ্ৰীলি লগাই ল'ব, নহ'লে ক্ৰছ লাগি গ'লে মানে ইয়াৰ পৰা লিক কৰিলে ব্ৰেকৰ কাম নিদিব। এইটো আকৌ চেঞ্জ কৰিব লাগিব, আকৌ পইচা হেৰি হ'ব। দেখিছে, হাতৰে ফ্ৰী লগাই লৈছোঁ। টাইট দিব
হৈ গ'ল এতিয়া আমাৰ টেংকিটো বহাব আছে এইকেইটা ভালকৈ টাইট হৈ গ'ল বাৰু এইকেইটা অলপ ঢিলা হৈ আছে এয়াৰ ওলাব আছে সেইকাৰণে ঢিলা হৈ পৰা আছে এই টেংকিটো বহাব লাগিব তাৰ ব্ৰেকল ঢালিব লাগিব টেংকিটো বহি গ'ল এতিয়া ব্ৰেকল ঢালিব লাগিব এতিয়া ব্ৰেকল ঢালিব লাগিব ব্ৰেকলৰ ইয়াত জালিটো নাই ব্ৰেকল সেইটো ভৰাই গ'ল ধুমটো চফাই আছে ব্ৰেকল দেখিছে আমাৰ এইখিনি ফিটিং কৰা হৈ গ'ল এতিয়া আমি ষ্টাৰ্ট কৰি কিনে 4টা চকাৰ হুইলৰ পৰা এয়াৰটো ওলাব লাগিব তেতিয়াহে ব্ৰেকটো লাগিব বন্ধ কৰিলে এয়াৰটো ওলাই গ'ল এজনে পাম্প কৰি থাকিব লাগিব ভিতৰত বহি কেনে বন্ধুসকল আমাৰ এইটো চকাৰে এয়াৰ ওলোৱা হৈ গ'ল আমি এতিয়া ষ্টেৰিংটো কাটি কেনে এইটো চকাৰে এজনে ভিতৰত এনেকৈ পাম্প কৰি থাকিব লাগিব এয়া বন্ধ হৈ গ'ল আমি প্ৰতিটো চকাৰ এনেকৈ এয়াৰ ওলাব লাগিব এতিয়া আমি আগৰখিনি কৰা হৈ গ'ল আমি এতিয়া পিছৰখিনি কৰি আছোঁ তো বন্ধুসকল আমি এতিয়া গোটেইকেইটা চকাৰে এয়াৰ ওলোৱাই ল'লোঁ এতিয়া আমি আপোনালোকক মাৰি দেখাম ব্ৰেকটো এতিয়া কেনেধৰণে লাগিছে কিমান ধুনীয়া ব্ৰেক লাগিছে এতিয়া বন্ধুসকল আমাৰ ব্ৰেকৰ কামখিনি এতিয়া কমপ্লিট হ'ল আমাৰ ভিডিঅ'টো আপোনালোকক কেনে লাগিল সেইটো কমেণ্টত ক'ব ভিডিঅ'টো লাইক মাৰিব নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মই আপোনালোকৰ কাৰণে এনেকৈ গাড়ী বাইকৰ ৰিলেটেড আৰু ভিডিঅ' আনি থাকিম গতিকে চাব নাপাহৰিব